জহিন্দা বহা ফাইনালি গাইস আজি এজন বিশেষ মানুহ দেখাম চোৱা একে মানুহে বহি আছে প্ৰভু সকল আজি একে সব ভকতে আহিছে মোৰ ঘৰলৈ দেবি দিয়া একেবাৰে সেৱাহে ধৰিলো আৰু দেই সকলোকে ডাঙৰ মায়ে এজনী ডাঙৰ মায়ে দি আছে দলিব দলিব হাঁহ এটা দি দিয়ক এফালে নমস্কাৰ আমি এতিয়া খাম খাই কিনে আৰু চবে মেলা চাবলৈ যাম আৰু মিলি একেলগে যাম লালাই ৰেডি কৰিছেহি চোৱা হে প্ৰভু আপোনাক সেৱাহে ধৰিলো আৰু দেই ইমান আলহী এইফালে আমাৰ দলিবয়ে পুৰা ভিডিঅ' ওপৰত ব্যস্ত হৈ আছে চাই থাকা তোমালোকে তামাম বিজি আৰু দেই ভিডিঅ' বনোৱাত বৌ এইফালে আমাক লালাই পুৰা যোগান ধৰি আছে দেই মাই সারাজন চকুত বহি আছে দেই লালা দেউতাক দেই কি বুলি কয় আকৌ এদিন লগ পাম নিশ্চয়কে তাৰপিছত আজিলৈ বিদায় মাগিছো আৰু তুমি যাবা কিন্তু মেলাত আকৌ এটা ভিডিঅ' নিমন্ত্ৰণ দিছো কিন্তু কলিজা দিলো মই পিছত ভইচ এড কৰিম আৰু বাৰু এইফালে খোজকাম এয়া হৈছে অকৰা বৈ মেলা আপোনাৰ গোহাঁ উলিয়াই আছে ৰাইজ